কঠিয়াতলি বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত কেন্দ্ৰীয় চৰকাৰৰ জাতীয় স্বাৰ্থবিৰোধী বিদ্যুৎ নীতি আৰু দেশৰ বিদ্যুৎ খণ্ডৰ লগতে অসম শক্তি বিতৰণ কোম্পানী ব্যক্তিগতকৰণৰ বিৰুদ্ধে ধৰ্মঘট। নগাঁও জিলাৰ কঠিয়াতলি বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত কেন্দ্ৰীয় চৰকাৰৰ জাতীয় স্বাৰ্থবিৰোধী বিদ্যুৎ নীতি আৰু দেশৰ বিদ্যুৎ খণ্ডৰ লগতে অসম শক্তি বিতৰণ কোম্পানী ব্যক্তিগতকৰণৰ বিৰুদ্ধে ধৰ্মঘট। সংমণ্ডলটোৰ সকলো কৰ্মচাৰীয়ে অসম শক্তি বিতৰণ কোম্পানী ব্যক্তিগতকৰণৰ বিৰোধিতা কৰি আজি কাৰ্যালয়ৰ প্ৰাংগণত ধৰ্মঘট কাৰ্যসূচী পালন কৰে। কৃষক জনতাৰ বিদ্যুতৰ অধিকাৰ ৰক্ষা কৰক, বিদ্যুৎ বিষয়ত ৰাজ্য চৰকাৰৰ সঠিক পদক্ষেপ গ্ৰহণ কৰক, বিদ্যুৎ খণ্ড ব্যক্তিগতকৰণ বন্ধ কৰক, ইনকলাব জিন্দাবাদ আদি ধ্বনিৰে আকাশ বতাহ কঁপাই তোলে। অসম শক্তি বিতৰণ কোম্পানীৰ সমূহ কৰ্মচাৰী স্থায়ী হওক অস্থায়ী হওক সকলো একত্ৰিতভাৱে বিষয়া কৰ্মচাৰী পেঞ্চনাৰ্ছ সকলোৱে আমি অসম তথা ভাৰত চৰকাৰৰ যি জনবিৰোধী নীতি সেই নীতিৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। এই প্ৰতিবাদত আমাৰ দাবীসমূহ হৈছে অসম শক্তি বিতৰণ কোম্পানীক ব্যক্তিগতকৰণ বন্ধ কৰিব লাগে, তিনিওটা কোম্পানীক একত্ৰীকৰণ কৰি অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ হিচাপে স্বীকৃতি প্ৰদান কৰিব লাগে আৰু অস্থায়ী কৰ্মীসকলক স্থায়ী নিযুক্তিৰ কাৰণে ব্যৱস্থা কৰিব লাগে। ইয়াতে আমাৰ যিসকল অস্থায়ী কৰ্মী আছে সেই অস্থায়ী কৰ্মীসকলক কিছু সংখ্যকক কণ্ট্ৰেকচুৱেল বেচিছত কামত খটুৱাই আছে। এই অসম শক্তি বিতৰণ কোম্পানীটো মানে টেকনিকেল ডিপাৰ্টমেণ্টত কোনো ধৰণৰ তেনেকুৱা কণ্ট্ৰেকচুৱেলেই হওক বা ফিক্স পেড হওক সেইটো কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। সেই বিষয়টো আমাৰ নেশ্যনেল কোঅৰ্ডিনেশ্যন কমিটি অফ ইলেক্ট্ৰিচিটি এমপ্লয়িজ এণ্ড ইঞ্জিনিয়াৰ্ছ আৰু পেঞ্চনাৰ্ছ সমূহ কৰ্মচাৰী একত্ৰিত হৈ পেলাই আজিৰ এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমি যিকোনো প্ৰকাৰে এই জনস্বাৰ্থ বিৰোধী নীতি ইলেক্ট্ৰিচিটি এমেণ্ডমেণ্ট বিল 2020 যিকোনো প্ৰকাৰে আমি প্ৰতিহত কৰিবলৈ চেষ্টা কৰিছোঁ যাতে আমাৰ কৃষক আৰু দুখীয়া ৰাইজৰ অসম শক্তি বিতৰণ কোম্পানীৰ পৰা যি বিদ্যুৎ লাভ কৰি আছে সেই বিদ্যুতৰ অধিকাৰ সদায় ন্যস্ত হৈ থাকে। সেই বিষয়তে আমি সকলোৱে একত্ৰিতভাৱে আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু আপোনালোকৰ জৰিয়তে আমি চৰকাৰক জনাব বিচাৰিছোঁ যে কোনো কাৰণতে এই জনস্বাৰ্থ বিৰোধী অসম শক্তি বিতৰণ কোম্পানীৰ ব্যক্তিগতকৰণ আমি মানি নলওঁ আৰু কোনো কাৰণতে মানি লোৱা নহ'ব। আৰু আমাৰ অসমৰ যি যুৱ প্ৰজন্ম আছে এই ক্ষেত্ৰত এটা অনিশ্চিত ভৱিষ্যতৰ ফালে গতি কৰিব, কৰ্মসংস্থাপন হেৰুৱাব। সেই ক্ষেত্ৰত আমি চৰকাৰৰ প্ৰতি এটা অনুৰোধ জনাইছোঁ যে তেখেতসকলে আমাৰ যি প্ৰতিবাদ এই প্ৰতিবাদক গুৰুত্ব দি অসম শক্তি বিতৰণ কোম্পানীৰ ব্যক্তিগতকৰণ যি ব্যৱস্থা সেই ব্যৱস্থাক নস্যাৎ কৰি আমাক আগৰ দৰে অসম কামপুৰৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট দৈনিক টাইমছ।